কি খবৰ বাৰু আপোনালোকৰ ভালনে? মই অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আজি বনাব লৈছোঁ জিকা এটি ভাত লগা ৰেচিপি। এয়া মই জিকা দুটা লৈছোঁ। এতিয়া বাকলিখিনি গুচাই এইখিনি মই কাটি লওঁ। জিকাখিনিৰ লগতে মই আলু এটাও কাটি লৈছোঁ এনেদৰে। এতিয়া মই গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই জিৰা অকণমান দি লৈছোঁ। দালচেনি এডোখৰ দিয়াৰ পাছতে মই কেঁচা জলকীয়া এটা টুকুৰা টুকুৰকৈ কাটি দিলোঁ, সেইখিনিও দি লৈছোঁ। এতিয়া কাটি লোৱা পিঁয়াজখিনি দি লৈছোঁ। পিঁয়াজখিনি অকণমান দি ভাজি ল'ম এতিয়া। পিঁয়াজখিনি অকণমান দি ভজাৰ পাছতে নহৰু এটা খুন্দনাত খুন্দি লৈছিলোঁ, সেইখিনিও দি লৈছোঁ। আৰু এতিয়া কাটি লোৱা বিলাহীখিনিও দি লৈছোঁ। এতিয়া মই প্লেট এখনতে নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আৰু ধনিয়া পাউডাৰ উলিয়াই লৈছোঁ। সেইখিনি এতিয়া মই বিলাহীখিনিতে দি দিম। বিলাহীখিনি গলি যোৱাৰ পাছতে মই কাটি লোৱা জিকা আৰু আলুখিনি দি লৈছোঁ ইয়াত। সিজিবৰ বাবে মই ঢাকনখন লগাই দিছোঁ। অলপ দেৰি পাছতে মই ঢাকনখন খোলাৰ পাছত পানী অকণমান দি দিছোঁ। পানীখিনি দিয়াৰ পাছত আৰু অলপ দেৰি এইখিনি সিজাই ল'ম মই ঢাকনখন মাৰি পিনি। এইখিনি অকণমান দেৰি সিজাৰ পাছতে মই গৰম মছলা অকণমান দি লৈছোঁ। একেবাৰে শেষত মই ধনিয়া অলপমান কাটি লৈছিলোঁ, সেইখিনি দি লৈছোঁ। ধনিয়াখিনি দিয়াৰ পাছতে আৰু অকণমান দেৰি মই সেইখিনি সিজাই ল'ম। এয়া হৈ গ'ল। যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।